নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল জ্ঞান হাই ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'ত তোমালোকক আন্তৰিক স্বাগতম জনাইছোঁ আৰু আজি এই ভিডিঅ'ত দশম শ্ৰেণীৰ ইংৰাজী পাঠ্যপুথিৰ দ্বিতীয় পাঠ নেলছন মেণ্ডেলা লং ৱাক টু ফ্ৰীডমৰ MCQ সমূহ তোমালোকৰ লগত আলোচনা কৰিম। প্ৰথমতে আছে হোৱাট ইজ দ্য ফুল নেম অফ নেলছন মেণ্ডেলা। অপশ্যনত আছে নেলছন মেণ্ডেলা ৰলিহলাহলা, নেলছন মেণ্ডেলা মেণ্ডেলা, নেলছন ৰলিহলাহলা মেণ্ডেলা, ৰলিহলাহলা নেলছন মেণ্ডেলা। তো ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি নেলছন ৰলিহলাহলা মেণ্ডেলা। 2 নম্বৰ আছে when was the inauguration day celebrated in South Africa 10 March 10 May 20 May 20 March। তো ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি 10 May। 3 নম্বৰ আছে it was the installation of South Africa's first dash government autocratic racial monarch non-racial democratic racial ডেম'ক্ৰেটিক নন ৰেচিয়েল। তো ইয়াৰ উত্তৰটো হৈছে অপশ্যন ডি ডেম'ক্ৰেটিক নন ৰেচিয়েল। 4 নম্বৰত আছে হোৱাট ইজ দ্য নাম্বাৰ অফ ডেপুটি প্ৰেচিডেণ্টছ ইলেক্টেড 2 3 4 1। ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ 2। 5 নম্বৰত আছে হোৱাট ইজ দ্য ৰিজন বিহাইণ্ড ফৰ আদাৰ কাণ্ট্ৰিজ টু ব্ৰেক অফ ডিপ্ল'মেটিক ৰিলেশ্যনছ উইথ চাউথ আফ্ৰিকা। ইয়াৰ অপশ্যনত আছে হোৱাইট ৰুলাৰ্ছ আদাৰ কাণ্ট্ৰিজ আৰ নন ৰেচিয়েল, it is a poor country, the policy of apartheid। তো ইয়াৰ উত্তৰটো হৈছে অপশ্যন ডি দ্য পলিচি অফ এপাৰ্থিড। 6 নম্বৰ আছে হোৱাট চেঞ্জ ব্ৰট এবাউট দ্য ইণ্টাৰনেশ্যনেল লিডাৰ্ছ টু চাউথ আফ্ৰিকা, ট্ৰেড নেগচিয়েশ্যনছ, হিউমেনিটি, এণ্ড অফ এপাৰ্থিড, পিচ এণ্ড জাষ্টিছ। তো ইয়াৰ উত্তৰটো হৈছে এণ্ড অফ এপাৰ্থিড। 7 নম্বৰ আছে হোৱাট ৱাজ ইট ডেট দ্য পিপল অফ চাউথ আফ্ৰিকা নিডেড টু বি লিবাৰেটেড ফ্ৰম, পভাৰ্টি, জেণ্ডাৰ ডিছক্ৰিমিনেশ্যন, ডিপ্ৰাইভেশ্যন, অল অফ দ্য এবভ। তো ইয়াৰ উত্তৰটো হৈছে অপশ্যন ডি অল অফ দ্য এবভ। 8 নম্বৰ আছে হোৱাট ইজ দ্য মিনিং অফ ইমানচিপেশ্যন, ফ্ৰীডম ফ্ৰম ৰেষ্ট্ৰিকশ্যন, এনস্লেভমেণ্ট, স্লেভাৰী, বোথ 1 and 3। ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ ফ্ৰীডম ফ্ৰম ৰেষ্ট্ৰিকশ্যন। 9 নম্বৰত আছে দ্য চাউথ আফ্ৰিকান জেটছ, ফাইটাৰ প্লেনছ এণ্ড ট্ৰুপ কেৰিয়াৰ্ছ ডিছপ্লেড military's precision and loyalty to democracy, military power, both 1 and 2, none of the above। তো ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ military's precision and loyalty to democracy। 10 নম্বৰত আছে what are the colors of the new South African flag, black, red, green, blue and gold, black, red, yellow, blue and gold, orange, black, yellow, blue and silver, black, blue, violet, saffron and green। তো ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ black, red, green, blue and gold। 11 নম্বৰত আছে হোৱাট ইজ দ্য ষ্ট্ৰাকচাৰ ডেট মেণ্ডেলা ইজ টকিং এবাউট ইন দ্য লেচন, ৰেচিয়েল ডমিনেশ্যন এগেইনষ্ট দ্য ব্লেক স্কিনড, পভাৰ্টি এণ্ড ছাফাৰিং, ডিছক্ৰিমিনেশ্যন এগেইনষ্ট দ্য পুৱাৰ, অপাৰেশ্যন অফ উইমেন। তো ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ ৰেচিয়েল ডমিনেশ্যন এগেইনষ্ট দ্য ব্লেক স্কিনড। 12 নম্বৰত আছে হোম ডিড মেণ্ডেলা ৱান্ট টু থেংক আফটাৰ ইণ্ডিপেণ্ডেন্স, হিজ ফেমিলি, হোৱাইট ৰুলাৰ্ছ, মিলিটাৰী, আফ্ৰিকান পেট্ৰিয়টছ হু ন' লংগাৰ এক্সিষ্টেড। তো ইয়াৰ উত্তৰটো হৈছে অপশ্যন ডি আফ্ৰিকান পেট্ৰিয়টছ হু ন' লংগাৰ existed। 13 নম্বৰ আছে the decades of oppression and brutality had another unintended effect, what was it, poverty and suffering, created man of extraordinary courage, wisdom and generosity, boycott from foreign nations, none of the above। ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি created man of extraordinary courage, wisdom and generosity। 14 নম্বৰ আছে what is the greatest wealth of a nation according to Mandela, minerals, gems, diamonds, people। ইয়াৰ উত্তৰটো হৈছে অপশ্যন ডি people। 15 নম্বৰ আছে according to Mandela courage is absence of fear, triumph over fear, both A and B, none of the above। ইয়াৰ উত্তৰটো হৈছে both A and B। 16 নম্বৰ আছে which of the following are a man's obligation in life, obligation to people, obligation to family, obligation to God, both A and B। ইয়াৰ উত্তৰটো হৈছে অপশ্যন ডি both A and B। 17 নম্বৰত আছে why were two national anthems sung, to enjoy, to mark the end of racial discrimination, to mark the end of gender discrimination, none of the above। ইয়াৰ উত্তৰটো হৈছে টু মাৰ্ক দ্য এণ্ড অফ ৰেচিয়েল ডিছক্ৰিমিনেশ্যন। 18 নম্বৰত আছে হোৱাট কামছ মোৰ নেচাৰেল টু দ্য হিউমেন হাৰ্ট দেন ইটছ অপজিট একৰ্ডিং টু মেণ্ডেলা, হেট্ৰেড, ইউনিটি, লাভ, হেপিনেছ। ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি লাভ। 19 নম্বৰত আছে হোৱাট ডিড মেণ্ডেলা ৰিয়েলাইজ অফ হিজ বয়হুড ফ্ৰীডম, হি হেড ন' ৰিয়েলাইজেশ্যনছ, হি ৱাজ বৰ্ণ ফ্ৰী, ফ্ৰীডম ৱাজ মেণ্ট ফৰ কিডছ, ইট ৱাজ জাষ্ট এন ইলিউজন। ইয়াৰ উত্তৰটো হৈছে ইট ৱাজ জাষ্ট এন ইলিউজন। 20 নম্বৰত আছে হোৱাট ইজ দ্য পাৰ্টি ডেট মেণ্ডেলা জইণ্ড, ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ, আফ্ৰিকান নেশ্যনেল কংগ্ৰেছ, নেশ্যনেল আফ্ৰিকান পাৰ্টি, হি ডিড নট জইন এনি পাৰ্টি। তো ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি আফ্ৰিকান নেশ্যনেল কংগ্ৰেছ। 21 নম্বৰত আছে এ মেন হু টেক্স এৱে আনাদাৰ মেনছ ফ্ৰীডম ইজ ডেছ, হোৱাইট মেন, এ প্ৰিজনাৰ অফ হেট্ৰেড, ক্ৰিমিনেল, ৰুড। ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ প্ৰিজনাৰ অপশ্যন বি এ প্ৰিজনাৰ অফ হেট্ৰেড।
22 নম্বৰ আছে who according to Mandela is not free, oppressed, oppressor, both the oppressed and the oppressed, none of the above. ইয়াৰ উত্তৰটো হৈছে অপশ্যন চি both the oppressor and the oppressed. 23 নম্বৰ আছে how did Mandela's hunger for freedom change his life, turned from frightened to bold, turned from law-abiding attorney to a criminal, turned a life-loving man to live like a monk, all of the above. তো ইয়াৰ উত্তৰটো হৈছে অপশ্যন ডি all of the above. 24 নম্বৰ আছে depth of oppression creates oppressed, heights of character, poverty, lack of freedom. ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি heights of character. 25 নম্বৰ আছে with whom Mandela went to the inauguration ceremony, Thabo Mbeki, Mr. de Klerk, Zinani himself. ইয়াৰ উত্তৰটো হৈছে জিনানি. মৰমৰ ছাত্ৰ ছাত্ৰীসকল, যদি ভিডিঅ'টো চাই ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যদি চেনেলটো প্ৰথমবাৰৰ কাৰণে ভিজিট কৰিছা তেনেহ'লে চেনেল ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিবা। ধন্যবাদ।